যি বেয়া ৰাস্তা মানে ব্লগিং কৰবই নোৱাৰি আৰু, তেনেকুৱা ৰাস্তা একদম হাইট ক্লে। বন্ধুসকল, আহি পালোঁ আৰু এইবোৰ নামালোঁ, তোবোৰ নমালোঁ। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এছ ডি ব্লগছ। আৰু মই গৈ আছোঁ আজি লাচুং। লাচুঙৰ পৰা আমি যাম ক'ৰবাত ক'ৰবাত, আৰু এইবোৰ লাগেজ পেকিং কৰি দিলোঁ। সদায়নো কি দেখাম পেকিং কৰা, চ' একেটাই কাম না আমাৰ পেকিং কৰা। আজি লাচুং লাচুং তাৰপিছত বন্ধুসকল চাই থাকিব ভিডিঅ' আমাৰ, দেখা পাই থাকিব বহুত ভাল ভাল বিউটিফুল বিউটিফুল প্লেচ প্লেচ তো আমাৰ লগত থাকিব। থাকক, উঠি আছে চানা। অঁ, আৰু এটা কথা কম, মটৰ ব্লক নহ'ব। মটৰ ব্লক নোহোৱাৰ কাৰণটো হ'ল বৰষুণ পৰি আছে। চ' বন্ধুসকল, মটৰ ব্লকত আহি গ'লোঁ আৰু মটৰ ব্লক কৰি কৰি গৈ আছোঁ বেলেগ এটা ৰাস্তা দি, আৰু ধুনীয়া ৰাস্তা দি। এনেকুৱা ৰাস্তা হ'লেতো সোনকালে গৈ পাম। আৰু এইফালে আছে ডাউন, এইফালে আছে পাহাৰ, মানে পাহাৰৰ ওপৰতে পাহাৰ, আকৌ পাহাৰ। চ' গৈ আছোঁ আমি চাৰিওজনে আৰু মজা কৰি। এতিয়া 9টা বাজিলে, 9টা 6 হ'লে মই এটা ভিডিঅ' আপলোড কৰিম, আৰু আপলোড কৰিছোঁ অলৰেডি, মানে পাব্লিছ কৰা নাই, পাব্লিছ কৰি দিম। চ' টাইমটো চাওঁ, 9টা 6 হ'লে মই পাব্লিছ কৰি দিম। মানে 8:45 হৈছে, চ' বলক 9টা 6 হোৱাৰ লগে লগে আপোনালোকে দেখা পাব মোৰ ফাৰ্ষ্ট ভিডিঅ'টো ৰাইডৰ মাজতে। চব বন্ধুসকল, গন্ধ। চব বন্ধুসকল, আমি এতিয়া ৰাভাংলা যাই আছোঁ, আৰু নতুন ৰাস্তাইদি, আৰু নতুন ৰাস্তাইদি চিনি নাপাওঁ, সেইটো কাৰণে গুগল মেপ সহায়েৰে গৈ আছোঁ। আৰু ৰাস্তাটো ভালে, যিটো ৰাস্তাইদি যোৱাকালি আহিছিলোঁ সেইটো ৰাস্তাইদি 10 গুণ ভাল। এইটো ৰাস্তা 10 গুণ মানে প্ৰপাৰ ভাল, আৰু অকণমান বেয়া আছে মাজতে এনেকুৱা আৰু, কিন্তু সেইটো ৰাস্তা কমপ্লিট বেয়াই আছিলে। আৰু ইমান ধুনীয়া নেচাৰৰ মাজত আমি বাইক চলাই আছোঁ, আৰু কিবা লাগে নেকি? সদায় সদায়তো ঘৰত, চিটিৰ ভিতৰত, মানে টাউনৰ ভিতৰত কেনেকৈ থাকিমনো সদায় সদায়? আৰু আমাৰ টাউনৰবোৰততো আজিকালি গৰমে একদম ফালাফালি গৰম দি দিছে, কিন্তু ইয়াতে ঠাণ্ডা কুল হৈ আছে, একদম কুল ৱেডাৰ। পেট্ৰল লালো কিয়া, সুধি সুধি যাব দিছে, সুধি সুধি যাব দিছে। হা, ৰাভাংলালৈকে মানে ৰাস্তা বন্ধ কৰিছে বোলে, কিয় কিয় জানো? অঁ, যাব দিয়া নাই, যাব নিদিয়াৰ কাৰণেতো ৰাস্তা বন্ধ কৰিছে, বেলেগ এটা ৰাস্তা দি খোলা দিছে। আচ্ছা, অল্টাৰনেট দিছে তাৰপিছত, সেইটো কাৰণে সুধি সুধি যাব দিছে। কৈছোঁ আৰু বেলেগ ৰাস্তা দি হেৰি নকৰিবি, সুধি সুধি যাবি, টাৰ্ণিং পালিয়ে সুধিব দিছে। চব বন্ধুসকল, বেয়া ৰাস্তাৰ পৰা ভাল ৰাস্তাত আহি পালোঁ। যি বেয়া ৰাস্তা মানে ব্লগিং কৰবই নোৱাৰি আৰু, তেনেকুৱা ৰাস্তা একদম হাইট ক্লেম, বাপৰে বাপ। তো এইটো ভাল ৰাস্তা, চ' গৈ থাকোঁ এতিয়া। বন্ধুসকল, সেইটো ৰাস্তা যিটো ৰাস্তা ভাল বুলি গৈছিলোঁ সেইটো ৰাস্তাইদি কিবা বন্ধ কৰি থৈ দিছে, এইটো ৰাস্তাইদি পঠাই দিছে। এতিয়া
কি করা যায়, কেনেকুৱা রাস্তা মানে কোৱা না যায় আৰু। এনেকা বৰ বেয়া রাস্তা, মানে একদম বহুত বেয়া রাস্তা আৰু। এটা কি হয় কব নোৱাৰো, গুগল ম্যাপ চাই যাই আছো কিন্তু রাস্তাটো কোনটো ইহে কেনেকা রাস্তা চোৱাচোন। বাপরে বাপ, পাথরে পাথর কিবা, আর লগতে দুইজন আছো, হাত সাত বিষাই গৈছে। আরে ভাই, স্পিতির মনত পড়ে গেল, স্পিতি তো ইমান বেয়া রাস্তা পাওয়া নাছিল, ইয়াতে যেমন বা বেয়া রাস্তা পাইছো, বাপরে বাপ। আর সিঙ্গুল হলে বেলেগ কথা, ডাবল বা আর ইমান ওখ চা না। ওকে পিছত লগ পাই আছো রবা। আমার বাইক তিনিখন আর লগতে বরখুন পড়িব ধরিছে। আজি ওয়াটারপ্রুফ বনাইছে গোটেকেইটা, তিনটা আমার তো কবাই না লাগে। সো এইটো ইয়াক খোৱাৰ কাৰণে একো আনা নাই, বিস্কুট নাই ন, সেইটো কবাই নালাগে রে। এইডাল দেখা, এইডাল চা, এডাল কি সুমার পর আইছিল। এবার কি রেইন পেন পিনবি? রেইন পেন নয়, রেইন কোট। রেইন কোট পেন খান পিনি কিছু? হ্যাঁ, পেন খান তো পিনি আছে। আজি আজি দেবে অল্প ব্লক করছে, কেনকা লাগছে কব, হিও বলে স্টার্ট করব বলে। এ নাই নাই, নকরু নকরু। হ্যাঁ নকরু, না জানো মই। তেন হলে আজি যখন স্টার্ট করছা? না এনে আর তথাপি কি আছে আর করাতে, তো ব্লক বন্ধু অকল ইয়াপরা যাও লাসুং লৈ। আর লাসুং আমি গই আছো, তো লাসুং আমি গই আছো, লাসুঙৰ পৰা আমি কত কত যাও চাও। আৰু শুনিছোঁ চাইডৰ ফালে বৰফ পৰিছে, মানে ইয়াতে যে ইয়াতে বৰষুণ পৰিছে ন, সেইফালে বৰফ পৰিছে, হৰণ বজোৱা, তো সিফালে বৰফ পৰিছে, এইফালে বৰষুণ দি আছে, আৰু চোৱা না নদীটো বৈ গৈছে এইফালে। এনেকুৱা রাস্তা, মানে ইমান হাইট, ইমান হাইট দেখা আছো। ইমান মানে হাইট আর হাইটর উপর উঠি আছো, উঠিয়ে আছো, শেষে হওয়া নাই, বাপরে বাপ।
ইমান হাই লাচুং লাচুং যাই পাম আৰু লাচুং ইয়াৰ পৰা আছে আমি য'ত ৰখিছোঁ এইখিনিৰ পৰা আছে 32 কিলোমিটাৰ চ' 32 কিলোমিটাৰ দূৰত আছোঁ আমি আৰু যাই পোৱাতে টাইম গৈ পোৱাতে কিমান সময় লাগে 2 ঘণ্টা 3 ঘণ্টা লাগিব আৰু ডেৰ ঘণ্টা বেছি লাগিব 2 ঘণ্টা লাগিব চ' অলপ ৰেষ্ট লৈছোঁ ইমান হাই ৰাস্তা ইমান হাই মানে এনেকুৱা ক্লেম পূৰা এনেকুৱা ক্লেম আপোনালোকে ভিডিঅ'ত দেখা পাইছে এনেকুৱা ক্লেম মানে কি ক'ম আৰু বাপৰে বাপ আৰু দুজন আছোঁ মানিছোঁ কিন্তু এইখনক সঁচা কথা চুমা খাব বহুত মন গৈছে গৈ কিনে পূজা কৰিম নিশ্চয় পূজা কৰিব লাগিব ইয়াক এনেকুৱা ৰাস্তাত লৈ আহিছে মোক পূৰা হেল্প কৰিছে ই মোক চ' আই উইল ছাপৰ্ট মাই ডমিনাৰ চ' ব'লা এতিয়া গৈ থাকোঁ তো বন্ধুসকল আহি পালোঁ আৰু এইবোৰ নামালোঁ এই বস্তুবোৰ নমালোঁ এইবোৰ আৰু আমি আনিছোঁ চিকেন এইটো দাদাই বনাব মুৰ্গা বনাব তো ওপৰত যা মই বাইকখন থৈ আহি আছোঁ এই বস্তুবিলাক লৈ যা বস্তুগুলা লৈ যা তো ঠিক আছে মই বাইকখন থৈ আহোঁ ওপৰত আৰু বঢ়িয়া কৰি লগ পাই আছোঁ চ' বন্ধুসকল কালি আহিছিলোঁ ৰাতি হোৱাৰ কাৰণে মই ব্লগটো এণ্ড কৰা নহ'ল চ' আজি কৰি আছোঁ চ' বাই বাই গাইজ চি আগেন নেক্সট ব্লগ আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰিব কমেণ্ট এটা কৰিব চ' চি ইউ টু নেক্সট ব্লগ বাই বাই